নমস্কাৰ আজি আমি এই ভিডিওটোত VLOOKUPৰ কেইটামান কথা আলোচনা কৰিম যদি আপুনি খুব কম সময়ৰ ভিতৰত VLOOKUP শিকিব বিচাৰিছে তেতিয়া হলে আমাৰ এই ভিডিওটো চাই থাকক প্ৰথমতে অকমান কৈ লম যে VLOOKUP কিয় আমি ব্যৱহাৰ কৰো যদি বহু তথ্যৰ মাজৰ পৰা কোনো এটা নিৰ্দিষ্ট তথ্য বিচাৰি উলিয়াব লাগে তেতিয়া আমি VLOOKUP ব্যৱহাৰ কৰিব পাৰো আৰু VLOOKUP ব্যৱহাৰ কৰোতে লেফট সাইডে মানে বাও সাইডে আপুনি ইউনিক আইডি ৰাখিবই লাগিব ইউনিক আইডি মানে এনেকুৱা এটা নাম্বাৰ যেটো নাম্বাৰ এজনকহে দিব মানে প্ৰত্যেকৰে বেলেগ বেলেগ নাম্বাৰ হ'ব লাগিব তাক ইউনিক আইডি বুলি কোৱা হয় যেনে ধৰক ৰোল নাম্বাৰ বা সিৰিয়েল নাম্বাৰ বা আপোনাৰ ফোন নাম্বাৰটো ইউনিক আইডি হ'ব পাৰে যদি আমি এটা উদাহৰণ লৈ আপোনালোকক বুজাব লাগে যে VLOOKUP কেতিয়া কেনেকুৱা কামত ব্যৱহাৰ কৰা হয় তেতিয়া আমি ক'ব লাগিব যে যেতিয়া আমি কাস্টমাৰ কেয়াৰক ফোন কৰো তেতিয়া তেওঁলোকে আমাৰ ইউনিক আইডিটো পুট কৰি আমাৰ গোটেই ডাটাবিলাক আমাৰ গোটেই তথ্যবিলাক তেওঁলোকে উলিয়াই লয় আৰু তাৰ পিছতহে তেওঁলোকে আমাৰ লগত কথা পাতে তো এই সুবিধাটোৰ বাবে সকলোবিলাক কোম্পানীয়ে VLOOKUP ব্যৱহাৰ কৰে আপুনি যদি কোম্পানীত কাম কৰিব বিচাৰিছে বা চাকৰি পাব বিচাৰিছে তেতিয়া হলে আপুনি VLOOKUP জানিবই লাগিব এক্সেলৰ পাৱাৰফুল যিমানবোৰ ফাংচন আছে তাৰে ভিতৰত VLOOKUP হৈছে অন্যতম ইতিমধ্যে আমি VLOOKUPৰ কেইবাটাও ভিডিও ইউটিউবত আপলোড কৰি থৈছো আপুনি যদি সেই ভিডিওবোৰ চাব বিচাৰে আমাৰ ইউটিউব চেনেলৰ প্লেলিষ্টলৈ গৈ আমাৰ সেই ভিডিওবিলাক বিচাৰি উলিয়াব পাৰিব নতুবা এই ভিডিওটোৰ ডেসক্ৰিপচনত আমি আগতে বনোৱা সেই VLOOKUPৰ ভিডিওৰ লিংকবিলাক দি থম আপুনি তাৰ পৰাও চাই ল'ব পাৰিব গতিকে আহক এটা VLOOKUP কেনেকৈ ইউজ কৰা হয় অকমান আমি প্ৰ্যাকটিক্যাল কৰি দেখুৱাম নিশ্চয় ভাল পাব গতিকে ভিডিওটো সম্পূৰ্ণ শেষলৈকে চাই থাকিব VLOOKUPৰ ভিৰ অৰ্থটো আমি প্ৰথমতে বুজি ল'ব লাগিব ভি মানে ভাৰ্টিকেলি এনেকৈ যদি আমি কোনো বস্তু আমি ডাটা ৰাখো তেতিয়া এইটো হৰিজন্টেলি ৰখা বুলি ক'ব আৰু যেতিয়া এনেকৈ থিয় কৰি ৰাখিম তেতিয়া এইটো ভাৰ্টিকেলি বুলি ক'ব নেম বিলাক আমি তাৰমানে ভাৰ্টিকেলি লিখিছো ভিলেজ বিলাক ভাৰ্টিকেলি লিখিছো এমাউন্ট বিলাক ভাৰ্টিকেলি লিখিছো ইয়াত গোটেই বিলাক ডাটা আমি ভাৰ্টিকেলি লিখিছো তো আমাক ইয়াত দৰকাৰ হ'ব যে কিমান নম্বৰ কলমত আপুনি বিচৰা ডাটাটো আছে সেইখিনি দেখুৱাবলৈ অকমান আপোনালোকক এটা বেলেগ মই কৰি দেখুৱাম চাই থাকিব ইয়াত 2 লিখিছো ইয়াত 3 ইয়াত 4 ইয়াত 5 ইয়াত 6 চাওক এইটো আমাৰ 2 নম্বৰ কলম হ'ব এইটো 3 নম্বৰ কলম এইটো 4 নম্বৰ এইটো 5 নম্বৰ এইটো 6 নম্বৰ 1 নম্বৰ কলমটোত মই 1 বুলি লিখা নাই কিয় আমি এই ডাটা বিলাকৰ জৰিয়তেহে এইবিলাক আমি বিচাৰি উলিয়াব লাগিব মানে আমি ধৰক কাৰোবাৰ কাস্টমাৰ আইডি এটা লিখি দিম 102 বা 110 কিবা এটা লিখিম আৰু এই যেটো কাস্টমাৰ আইডি আছে এই কাস্টমাৰ আইডিটো পুট কৰি দিয়াৰ লগে লগে আমি ক'ব লাগে যে আমাক 2 নম্বৰ কলমৰ থকা সেই ডাটাবিলাক লাগে বা 3 নম্বৰ কলমত থকা এই ডাটাবিলাক লাগে নিশ্চয় বুজি পাইছে তো সেই কাৰণে ভাৰ্টিকেলি বিচাৰো কাৰণে VLOOKUP আৰু আমি যদি হৰিজন্টেলি বিচাৰিলো হেতেন তেতিয়া আমি HLOOKUP ব্যৱহাৰ কৰিব লাগিব তো এইখিনি মই আপোনালোকক বুজাৰ কৰে লিখিলো এতিয়া মই ডিলিট কৰি দিছো চাওক এই যেটো আমাৰ কাম এটো আমি বিচৰা তথ্যবিলাক বেলেগ এখন সিটতো আমি বিচাৰি উলিয়াব পাৰো বা এইখন সিটতো বিচাৰি উলিয়াব পাৰো এইখন সিটত বিচাৰি উলিয়াবৰ কাৰণে মই কি কৰিম প্ৰথমতে এই যেটো কলম হেডিং আছে কাস্টমাৰ আইডি নেম সেক্স ভিলেজ ডিস্ট্ৰিক্ট এমাউন্ট এইখিনি মই সিলেক্ট কৰি কপি কৰিলো এতিয়া মোক এইখিনিত লাগে যিখিনিত লাগে মই তাত ক্লিক কৰিব লাগিব সেই সেলটোত ক্লিক কৰিলো H1 সেলটোত ক্লিক কৰিছো এতিয়া পেস্ট নকৰি পেস্টৰ তলৰ অংশটোত আমি ক্লিক কৰিম তাৰ পিছত আমি ইয়াত ক্লিক কৰিম এটো চাওক এটো হৈছে ট্ৰান্সপোজ অপচন এই অপচনটো ট্ৰান্সপোজ আমি তাত ক্লিক কৰি দিয়াৰ লগে লগে কোচেদি আপোনালোকে দেখা পাইছে যে কেনেকুৱা ধৰণে পেস্ট হ'ব তো নিশ্চয় আপোনালোকে এখিনি অনুমান কৰিব পাৰিছে যে ইয়াত ক্লিক কৰিলে কেনেকুৱা ধৰণৰ পেস্ট হ'ব মই ক্লিক কৰি দিলো সব পেস্ট হৈ গৈছে ধৰি লওক আপুনি এইখিনিত কোনো এজন কাস্টমাৰৰ তথ্যবিলাক বিচাৰিছে ডাটাবিলাক বিচাৰিছে তো তাৰ কাৰণে মই ইয়াত লিখিব লাগিব কাস্টমাৰ আইডি এটা তাৰ পিছত যিখিনি ডাটা লাগে সেইখিনি মই সিলেক্ট কৰিম
চাওক এইখিনি মই গোটেই সেল কেইটা এইখিনি সিলেক্ট কৰি ল'ব লাগিব মই এইখিনি সিলেক্ট কৰি লৈছো সমান চিন দিছো তাৰ পিছত VL লিখিছো তাৰ পিছত মই টেপ প্ৰেছ কৰিব পাৰো চাওক VLOOKUP অটোমেটিক্যালি লিখা গৈছে আপুনি গোটেই বানানটো নেলিখিলেও হ'ব এতিয়া মোক তলত চাওক সিনটেক্সে কৈ আছে মোক এই যেটো আমি VLOOKUP ফৰ্মুলা লিখিব গৈ আছো তাৰে তলত এটা লাইন আহিছে সেই লাইনটো খুব ইম্পৰ্টেন্ট হেতু কোৱা হয় সিনটেক্সে আমাক কৈ থাকে আমি কি কৰিব লাগে মানে সেই যেটো আমি ফৰ্মুলা কৰিব গৈ আছো ফৰ্মুলাটোৰ গঠন প্ৰণালী কেনেকুৱা ধৰণৰ হ'ব লাগে আমাক সেই সিনটেক্সে কৈ থাকে সেই প্ৰথমতে বিচাৰিছে লুকআপ ভ্যালু কাৰ ভ্যালু আমি ইয়াত বিচৰা হৈছে 1006 এই যেটো কাস্টমাৰ আইডি তাত মই ক্লিক কৰি দিছো I1 যেটো সেল তাত ক্লিক কৰি দিছো আপুনি I1 টো ঘৰটো লক কৰি ল'ব পাৰে মানে আমি কেৱল I1 সেলৰে বিচাৰিম কেতিয়াও J1 ৰ নিবিচাৰো বা K1 ৰ নিবিচাৰো বা I2 ৰ নিবিচাৰো I1 ৰে বিচাৰিম তেনেকুৱা ক্ষেত্ৰত আপুনি F4 প্ৰেছ কৰক I1 এই যেটো সেল নেম তাত উঠিছে লগালক আপুনি F4 প্ৰেছ কৰি সেই সেলটো লক কৰি ল'ব পাৰে তাৰ পিছত আপুনি কমা দিব কমা দি আপুনি টেবুল এৰে মানে কোনখন টেবুলৰ পৰা ডাটা বিলাক বিচাৰিছে সেই টেবুলখন আপুনি বুজাই দিব লাগে যে এইখিনি আপুনি সিলেক্ট কৰিব লাগিব হেতু যদি আপুনি জানে যে সেই ডাটা বিলাকৰ পিছত আৰু বৃদ্ধি নহয় ডাটা বিলাক তেতিয়া হলে আপুনি এনেকৈ সিলেক্ট কৰি দিব পাৰে কিন্তু ম্যাক্সিমাম ক্ষেত্ৰত বেছিভাগ ক্ষেত্ৰত আপুনি এনেকৈ সিলেক্ট কৰিব নোৱাৰে হাজাৰ হাজাৰ ডাটা থাকিব গটিকে আপুনি কি কৰিব এই যি ওপৰত কলম হেডিং A আছে কলম হেডিং B আছে কলম হেডিং C এনেকৈ আছে F লৈকে আপুনি কি কৰিব লাগিব A এৰ পৰা F লৈকে টানি দিব লাগিব এতে মাউসত ক্লিক কৰি এনেকৈ টানি F লৈকে এৰি দিব তেতিয়া আপুনি কি দেখা পাব এইখিনিতে ফৰ্মুলাটোৰ A:F লেখা যোৱা দেখা পাব তাৰ পিছত আপুনি কমা দিব এটো আপুনি কি দিলে যে টেবুল এৰে দিলে যে সেইখিনিত আমাৰ ডাটা বিলাক আছে তাৰ পৰা আনিব লাগে এতিয়া আপুনি কি কৰিব লাগিব আপোনাৰ যেটো কুটিল বন্ধনী বুলি কয় কাৰ্লি ব্ৰেকেটছ সেইডাল আপুনি আৰম্ভ কৰিব লাগিব কমা দি উঠি শিফট কাৰ্লি ব্ৰেকেট দিলো এতিয়া আপুনি নিশ্চয় গম পাইছে যে 2 নম্বৰ কলমৰ লাগে আমাক 3 নম্বৰ কলমৰ লাগে 4 নম্বৰ কলমৰ 5 নম্বৰ 6 নম্বৰ কলমৰ লাগে তো এতিয়া আমি কি কৰিম সেই 2 লিখিছো সব তাৰ পিছত সেমিকলন 3 সেমিকলন 4 সেমিকলন 5 সেমিকলন 6 তাৰ পিছত আৰু কাৰ্লি ব্ৰেকেট শেষ কৰি দিম তাৰ পিছত কমা দি দিলো এটো আমি কলম ইনডেক্স নাম্বাৰ দিয়া হল মানে কিমান নম্বৰ থাকা তথ্যবিলাক লাগে আমাৰ 2 নম্বৰ থকাটো লাগে 3 নম্বৰ থকাটো 2 নম্বৰত নেম আছে 3 নম্বৰত সেক্স আছে মেল না ফিমেল তাৰ পিছত 4 নম্বৰত আমাৰ ভিলেজ তাৰ পিছত 5 নম্বৰ ডিস্ট্ৰিক্ট তাৰ পিছত 6 নম্বৰত এমাউন্ট এই গোটেই বিলাক লাগে মানে আমাক একেবাৰতে লাগে গটিকে আমি এনেকৈ লিখি দিলো তাৰ পিছত এইবাৰ আমি 0 পুট কৰিব লাগিব 0 কি কাৰণত 0 এই কাৰণত আমি ইয়াত কমাৰ পিছত 0 বহুৱাব লাগিব যে আমাক 1006 ৰেই ডাটা লাগে আমি যদি 1006 ৰ হালনি এনেকুৱা এটা ভ্যালু দি দেও যেটো ভ্যালু আমাৰ টেবুল এৰেখনত নাই হেতু নালাগে মানে থকাটোহে লাগিব আৰু শুদ্ধটো লাগিব মানে তাৰ কাৰণে 0 এক্সাক্ট বুলি কয় এক্সাক্ট একেবাৰে মিল থাকিলে আমাক ডাটাটো লাগে তো তাৰ কাৰণে আমি 0 দিব লাগিব নতুবা আপুনি ফলছ লিখিব পাৰে মই এতিয়া কি কৰিম ব্ৰেকেট হেক কৰি এতিয়া কন্ট্ৰোল শিফট এন্টাৰ প্ৰেছ কৰি দিলে আমাৰ গোটেই বিলাক ডাটা আমি একেবাৰতে পাই যাম চাব মই এতিয়া কন্ট্ৰোল শিফট এন্টাৰ প্ৰেছ কৰিব গৈ আছো কন্ট্ৰোল শিফট এন্টাৰ চাওক নিশ্চয় আপোনালোকে দেখিলে যে একেবাৰতে কেনেকৈ আমাৰ এই ডাটা বিলাক আহি গল এতিয়া আপুনি এই যেটো কাস্টমাৰ আইডি 1002 কৰি দি চাব পাৰে নিশ্চয় শুদ্ধ ডাটা আহিছে হৰি ইয়াত 1010 লেখক চাওক ডিপুৰ আহি গৈছে এটো নিশ্চয় শুদ্ধ ডাটা আহিছে আপোনালোকে দেখিলে আৰু আপোনালোকে নিশ্চয় এটো খুব জটিল যেন লগা নাই আপোনালোকে কৰি চাব নিশ্চয় ভাল পাব এতিয়া আকৌ অকমান সহজ কৰিব গৈ আছো যদি আমি বেলেগ এখন সিটত কৰিব লাগে তেতিয়া আমি এনেকৈ আকৌ সিলেক্ট কৰি দিব আৰু এইখন সিটলৈ যাতে আহিব নালাগে তাৰ কাৰণে কি কৰিব পাৰো এই ডাটা বিলাক আগতীয়াকৈ আপুনি সিলেক্ট কৰি ল'ব এনেকৈ কলম হেডিং A ৰ পৰা F লৈকে সিলেক্ট কৰি দিব
আৰু চাওক এইটো নেম বক্স বুলি কয় এইখিনি যে এটা বক্স আছে তাত সেল এটাৰ নেম লিখা গৈ থাকে এতিয়া A1 লিখা গৈ আছে আপুনি তাত ক্লিক কৰিব তাৰপিছত আপুনি এটা নাম দিব ধৰক মই RAM দি এন্টাৰ প্ৰেছ কৰিছো এতিয়া কি হ'ল যে এই গোটেই ডাটাবিলাকক এই ৰাম নামেৰে বুজাব এতিয়া এই কলম হেডিংখিনি বেলেগ চিটলৈ নিবলৈ মই প্ৰথমতে সিলেক্ট কৰিছো তাৰপিছত কপি কৰিছো বেলেগ সিট এখনত মই ইয়াত পেষ্ট কৰিম ধৰক পেজ ট্ৰান্সপোজত মাৰি দিলো চাওক এতিয়া অইন এখন সিটলৈকৈ আহি গৈছো আমি ইয়াত যিকোনো এটা মই কাস্টমাৰ আইডি লিখিম ধৰক 1005 ইয়াত মই এটা ফৰ্মুলাটো লিখিম চাওক সিলেক্ট কৰিছো সেল কেইটা সমান চিন দিছো VL লিখি টেপ প্ৰেছ কৰিম অটোমেটিক VLOOKUP লিখা গৈছে এতিয়া মই 1005 এই কাস্টমাৰ আইডি ক্লিক কৰিছো F4 প্ৰেছ কৰি লক কৰি লৈছো কমা দিছো এতিয়া মই ৰাম দিম RAM নিশ্চয় গম পাইছে যে আমি সেইখিনি ডাটা সিলেক্ট কৰিব লগা হোৱা নাই ৰাম লিখিলে হ'ব কাৰ্লি ব্ৰেকেট আৰম্ভ কৰিছো 2 সেমিকলন 3 সেমিকলন 4 সেমিকলন 5 সেমিকলন 6 কাৰ্লি ব্ৰেকেট হেক কৰি দিছো কমা দিছো 0 দিছো ব্ৰেকেট হেক কৰিছো আৰু এতিয়া কন্ট্ৰোল শিফট এন্টাৰ প্ৰেছ কৰিবলৈ গৈ আছো কন্ট্ৰোল শিফট এন্টাৰ নিশ্চয় দেখা পাইছে যে বেলেগ এখন সিটত কৰিব গলেও আমাৰ বিশেষ একো অসুবিধা নাহে 1010 লিখিছো চাওক আহি গৈছে 1011 চাওক আহি গৈছে 1002 নিশ্চয় আমাৰ এই ভিডিওটো চাই আপোনালোকে ভাল পাইছে যদি ভাল পাইছে আমাক কমেন্ট যোগে জনাবলৈ নাপাহৰিব আৰু আপুনি এই ভিডিওটো শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আপুনি আমাৰ এই চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব আজিলৈকে ইমানে ধন্যবাদ